সাগরিকা সহযোগ করিলে সূরিয়া কনক্রিটেক সিমেন্ট এন্ড মোর আর এয়ারটেল ইন্ডিয়ার বেস্ট ভিডিও এক্সপেরিয়েন্স আর পলিক্রল ইন অ্যাসিডিটি আউট দাদার ভরসা উইদাউট এনি ডাউট পলিক্রল পেডিয়াশিওর 7 প্লাস স্পেশালাইজড নিউট্রিশন ফর 7 প্লাস চিলড্রেন স্যার ইয়াতে বহি আছে চাহ কাপ খাবলৈ আহিছিলোঁ চাহ খাব খাব পাৰোঁ এই চাহ কাপ দিয়াহে আমাৰ নাজবাবু আজি ডাঙৰ কেছ এটা কৰি আহিছে ছাৰ আপুনি কমতে কামটো কৰিলোঁ কথাবিলাক ভালকৈ বুজাই কৈছে লৈছে ছাৰ আৰু তাই বৰ চালাক ছোৱালী তাই কামটো কৰিব পাৰিব আৰু তাই বৰ আগ্ৰহেৰে কথাবোৰ মানি লৈছে ছাৰ বাকী অন্য কথাবিলাক ভালদৰে বুজাই কৈছেনে সকলোবোৰ কৈছোঁ ছাৰ আপুনি এটা কাম কৰিব অতি সন্তৰ্পণে কথাবোৰ লক্ষ্য কৰি থাকিব আৰু দৰকাৰ হ'লে সিহঁতৰ কোনোবা মানুহ নিয়োগ কৰিব পাৰিলে ভাল যাতে সকলোবোৰ বিষয়ে আমি ডিটেইলছ পাই থাকিব পাৰিম কেৱল এটা কথা আপুনি মনত ৰাখিব যাতে মানুহজনক কোনেও সন্দেহ নকৰে তেনে মানুহ হঠাৎ ক'ত বিচাৰি পাম ছাৰ এইটোৱেতো আপোনাৰ প্ৰব্লেম নিজৰ মগজুটো আপুনি আচলতে কমকৈ খৰচ কৰে অলপ মগজুটো ব্যৱহাৰ কৰিলে কথাবোৰ আপুনি ভালকৈ গম পাব কিন্তু গেমটো কোনে খেলিব তিৰোতাই নে ছোৱালীজনীয়ে গেমটো আৰম্ভ কৰোঁতে লক্ষ্য কৰিব লাগিব যাতে গৈ গৈ গেমটো সঁচা গেম নহয় নহ'লে আমাৰ গোটেই প্লেন ধোঁৱাচাঙত উঠিব গতিকে কাক মেনেজ কৰিব লাগে মই আপোনাক শিকাই দিম চোৱা মঞ্জিত মানুহৰ জীৱনৰ আটাইতকৈ প্ৰয়োজনীয় কথাটো হ'ল ধৈৰ্য বিশেষকৈ বিপদৰ সময়ত বৰ প্ৰয়োজনীয় তোমাৰ কিন্তু ধৈৰ্যতকৈ খংটোহে বেছি এইটো বয়সত মানুহৰ খং ৰাগ থাকে তাক কণ্ট্ৰল কৰিব তুমি পাৰিব লাগিব খংৰাগ কণ্ট্ৰল কৰি ধৈৰ্য ধৰি থকাৰ বাবে আজি মানুহে মূৰত উঠিছে ধৈৰ্য ধৰি থাকিলে মানুহক দুৰ্বল বুলি ভাবে এতিয়া সেই দুৰ্বলতাৰ পৰিচয় দিয়া সময় নহয় নন্দা সেইবুলি গাৰ জোৰেৰে কাম কৰাৰ সময় এতিয়া নহয় এতিয়া বুদ্ধি আৰু কৌশলেৰে কাম কৰিব লাগিব মোৰ মনত এতিয়া এটা বিশ্বাস আহিছে পৰিয়ে উঠি পৰি লাগিছে মঞ্জিত তাই যি কামত লাগে ৰিজাল্ট এটা নোলোৱালৈকে এৰা ছোৱালী তাই নহয় দরকার হলে তুমি তাইর সহায় লওয়া মোৰ এটা কারোর উপর বিশ্বাস নাই নিজেই কিবা এটা নকরালৈকে আন কোনো একো কৰি দিব নোৱাৰে সেইবুলি কাজিয়া মারপিট করে কোনো সমস্যা সমাধান হওয়া মই দেখা নাই আজিলৈকে হাই কাজিয়াই সমস্যা নকমায় সমস্যা বঢ়াইহে হব নন্দা এটা সোনকালে বলক আপুনি অসময়ত আহিল যে পুলিচৰ সময় অসময় একো নাই কাক কি সময়ত লগা হয় একো ঠিক নাই আৰু সেই সময়ত আমি হাজিৰ হৈ যাম তাৰমানে মোক আৰু লগা হৈছে নেকি ছাৰ আপুনিতো সেইদিনা প্ৰমাণ পাইছেই মই নিৰ্দোষী বুলি আচলতে তুমি বৰ কামৰ মানুহ বুলি শুনিছোঁ আৰু ইনফৰ্মেশ্যন দিয়াটো পাককৈ গতিকে এইবাৰ তুমি আমাৰ পুলিচৰ হৈ কাম কৰিব লাগিব এনেকুৱা দায়িত্ব আৰু মোক নিদিব নেকি ছাৰ মই আৰু এনেকুৱা ভেজালত সোমাবই নিবিচাৰোঁ সেইদিনা থানালৈ গৈ ছাৰ মই যি ভয় খালোঁ ঘৰত শুই থাকোঁতে গছৰ বাট এটা সৰিলেও মই পুলিচ অহা বুলি চক খাই উঠোঁ পুলিচক ইমান ভয় কিয় কৰা আমিতো বেলেগ নহয় তোমালোকৰ দৰে একেই মানুহ আৰু আমি বিনা কাৰণত কাকো অশান্তি নিদিওঁ আমি মানুহক শান্তিহে প্ৰদান কৰোঁ গতিকে যদি তুমি দোষ কৰা নাই বা অপৰাধ কৰা নাই তেনেহ'লে কিয় ভয় কৰিছা এতিয়া মোৰ ওচৰলৈ কিয় আহিছে ছাৰ কৈ আছো তোমাৰ বৰ দৌৰাদৌৰি নেকি দৌৰাদৌৰি মানে ছাৰ সদায় এইখিনি সময়তে অফিচৰ পৰা যাওঁ যে আৰু ছাৰ মই সদায় সময়ত ঘৰ গৈ পোৱা মানুহ আজিকালি অলপ বেছি দেৰি হ'লেই তেওঁ বৰ চিন্তা কৰে তোমাৰ বিয়া পতাৰ কিমান বছৰ হ'ল ক'তনো বছৰ হ'ল ছাৰ ছমাহে হোৱা নাই
আৰু এই ভাড়াঘৰত অকলে থাকিবলৈ অলপ ভয় কৰে দিয়কচোন। ঠিক আছে, বেছি সময় নলওঁ। এতিয়া তোমাক মূল কথাটো কওঁ। আজি মোৰ একো অস্তিত্ব নাইকিয়া হৈ গ'ল। চাৰিওপিনৰ পৰা মই শেষ হৈ গ'লো। চবফালৰে পৰা আজি ৰাস্তাবোৰ বন্ধ হৈ থাকিল। বন্ধুত্বক লৈ এদিন যিদৰে গৌৰৱ কৰিছিলোঁ, আমাৰ বন্ধুত্ব দেখি মানে হিংসা কৰিছিল। আজি সেই বন্ধুত্বৰ বাবেই আটাইতকৈ বেছি দুখ পাইছোঁ। আমাৰ বন্ধুত্বক লৈ এতিয়া আটাই ঠাট্টা কৰিব। সকলোৰে চকুত আজি বন্ধুত্বৰ নামত কলংক হৈ পৰিলোঁ। এইটো বাছ ষ্টপেজ নহয় য'ত আপুনি হেডফোন লগাই গান শুনি বাছৰ কাৰণে ৱেইট কৰি থাকিব। এইটো ৰাস্তা হয় য'ত মানুহে অহা যোৱা কৰে, বুজিলে? আই এম সৰি, আই এম, ইটছ অ'কে। কিন্তু তুমি মোক সঁচাকে মাফ কৰি দিছানে? আজি আপোনাৰ চকুকেইটাৰ লগতে কাণখনো বেয়া হৈছে চাগে। মই ঠিক বুজা নাই। আপোনাক বুজাই থাকিবলৈ মোৰ সময়ো নাই। চাই দিয়ক, ফ্ৰেণ্ডছ, ফ্ৰেণ্ডশ্বিপ কৰিবা মোৰ লগত? পালি ফ্ৰেণ্ডশ্বিপ এনছ, নেক্সট টাইমৰ পৰা মোৰ সন্মুখত থিয় হ'বলৈ সাহস নকৰিবি, ষ্টুপিড। মই দুদিন নহওঁতে এনেকৈ ভাঙি পৰিলি যে, কিয়? কিন্তু তই, মই পৰীক্ষা কৰি চাইছিলোঁ। আচলতে মোৰ অবিহনে কোনে কি ভাবে, কোনে কি কৰে, কোন প্ৰকৃততে আপোন, সেয়া মই পৰীক্ষা কৰি চাইছিলোঁ। কাৰণ তইতো জানই মই মোৰ ৰিলেশ্যনশ্বিপবোৰক লৈ কিমান পাজলত থাকোঁ। আজি মই দুদিনমান নহওঁতে আচলতে মানুহবোৰৰ মনবোৰ বুজি পালোঁ। তই মোকো সন্দেহ কৰিছ? তই অন্তত মোৰ পৰীক্ষা ল'ব নালাগিছিল। তোৰ আৰু মোৰ আত্মাটো এটাই। তই অবিহনে সেইকেইদিন মই কিমান কষ্টত আছো তই জান? কিয় মোৰ পৰীক্ষা ল'লি? মৰি মৰি মই জীয়াই আছোঁ। মানুহৰ ভাল পোৱাটো জানিবলৈ কেতিয়াবা পৰীক্ষা ল'ব লাগে, কাৰণ যেতিয়া সন্দেহবোৰ আঁতৰি যায় তেতিয়া ভাল পোৱাবোৰ বহুত বেছি গভীৰ হৈ যায়। এতিয়া তইতো মোক বুজি পাইছ, ক আকাশ, এতিয়া তোৰ মনততো মোক লৈ একো সন্দেহ নাই? মই তোৰ কেতিয়াবা বেয়া চিন্তা কৰিব পাৰোঁ? মোক উত্তৰ দে আকাশ।
নবৌ কি হল অফিসত মোক কিয় লৈ আহিলা আৰু ইয়াতে কি কাম আছে কোৱা সেইটোনো কি ডাঙৰ কথা হল আমি আমাৰ নিজৰ অফিচতহে আহিছোঁ আন ঠাইলৈ যোৱা নাই নহয় মোৰ নিজৰ অফিচ মানে মোৰনো আৰু নিজৰ বুলিবলৈ কি আছে যিজন মানুহক ইমান নিজৰ বুলি ভাবিছিলোঁ তেওঁ নিজৰ নহয় বুলি প্ৰমাণ দি গুচি গ'ল ইয়াত মোৰ একো নিজৰ নাই পৰি ইমান অবুজ নহবা নবৌ এতিয়া সেইবোৰ কথা একেবাৰে নাভাবিবা আৰু অফিচলৈ কিয় আহিছোঁ তোমাকচোন সকলোবোৰ কম বুলি কৈছিলোৱেই তুমিতো কিবা ডাঙৰ কাম থকা বুলি কৈছিলা অপৰাধীক ধৰা পেলাবলৈ কিবা এটা কৰা কথা কৈছিলা কিন্তু শেষত তুমি মোক ইয়ালৈ লৈ আহিলা আচলতে তোমাৰ সেইবোৰৰ প্ৰতি কোনো চিন্তাই নাই এতিয়া কেৱল কোম্পানী কেনেকৈ দখল কৰিব পাৰি তাৰেই চিন্তা তাকে ক'বলৈ মোক ইয়ালৈ লৈ অনাৰ কোনো প্ৰয়োজন নাই এই কোম্পানী সম্পত্তি এইবোৰ মোৰ লোভ নাই কাগজ পত্ৰ যদি কিবা চহী লাগে ঘৰলৈ লৈ যাবা মই তাতে কৰি দিম তাৰমানে মই তোমাক ইয়ালৈ বেয়া উদ্দেশ্যলৈ লৈ আহিছোঁ নবৌ তোমাৰ মনটো কেতিয়াৰ পৰা ইমান ঠিক হ'ল তোমাৰ ওপৰত মোৰ সাংঘাতিক বিশ্বাস আছিল কিন্তু আজি সকলো শেষ হৈ গ'ল ঠিক আছে যি কৰিব লাগে মই নিজে কৰিম নালাগে মোক কোনেও সহায় কৰিব যোৱা এক্সকিউজ মি আরে Excuse me. Excuse me. এটো বাস স্টপেজ নহয় যত আপুনি হেডফোন লগাই গান শুনি বাছৰ কাৰণে ওয়েট কৰি থাকিব এটো ৰাস্তা হয় যত মানুহে অহা যোৱা কৰে বুজিলে I am sorry. I am. It's okay. কিন্তু তুমি মোক সঁচাকৈ মাফ কৰি দিছানে আজি আপোনাৰ চকু কেইটাৰ লগতে কাণখনো বেয়া হৈছে চাগে মই ঠিক বুজা নাই আপোনাক বুজাই থাকিবলৈ মোৰ সময়ো নাই চাই দিয়ক ফ্ৰেণ্ডছ ফ্ৰেণ্ডশ্বিপ কৰিবা মোৰ লগত পালি ফ্ৰেণ্ডশ্বিপ ফ্ৰেণ্ডছ নেক্সট টাইমৰ পৰা মোৰ সন্মুখত থিয় হ'বলৈ সাহস নকৰিবি ষ্টুপিড এতিয়া বা কেতিয়া আহে অচিজন বৰ ডাঙৰ মানুহ তেওঁ কলৈ গৈছে কি কৰিছে কোনেও গম নাপায় আমাক আকৌ বা কিয় মাতিলে বিনা কাৰণত নিশ্চয় মতা নাই নিশ্চয় কিবা সন্ধান পাইছে আমাৰ পৰা কিবা সহায় লাগে এইকাৰণে মাতিছে আজি দেখোন এমাহ ধৰি ৰৈ আছো পুলিচে দেখোন দম্ভালি মাৰি কথা কৈ আছে পুলিচৰ চকুৰ পৰা হেনো কোনো বাইছ যাব নোৱাৰে আজিলৈকে তেওঁ একোটো উলিয়াবই নোৱাৰিলে আনকি আকাশৰ মৃতদেহটো উলিয়াব নোৱাৰিলে ঘটনা এটা ঘপককৈ ঘটি যোৱাটো সহজ কিন্তু তাৰ পৰা হোৱা সমস্যাবোৰ সমাধান কৰিবলৈ বৰ টান বহুত সময় লাগে আৰু পুলিচকনো কি দোষ দিবা কেনেকুৱা ঠাইলৈ নি কি বুদ্ধি কৰিবা আকাশক কোনোবাই নোহোৱা কৰি পেলালে এতিয়া পুলিচ হ'ল বুলিয়ে ঘপককৈ কোনে কামটো কৰিলে কৈ দিব পাৰিব জানো সিহঁততো মানুহে অন্তৰ্যামী বা ভগৱান নহয় নহয় আৰু কোনো ভগৱানে এইটো কাম কৰা নাই আমাৰ দৰে মানুহে কৰিছে পুলিচেনো কাক কি কৰিলে কেৱল চাহ মিঠাই খাবলৈ মতাৰ দৰে আমাৰ ঘৰৰ মানুহকেইজন মাতি আনি সোধ পোছ কৰিছে তাৰ বাহিৰেনো কি কৰিলে আজিও কিজানি আমাক ফেচি ফেচি কিবা সুধিবলৈ মাতিছে সোধক তেওঁলোকৰ কিবা জানিবলগীয়া কথা আছে যদি আমি ক'ম ইমান দিনেনো কি সুধিলে মোক আকৌ সোধক মই একো নাজানো বুলি কৈ আহিম তুমি বৰ খঙাল হে মনত ৰাখিবা খং থকা মানুহে কিন্তু জীৱনত একো কৰিব নোৱাৰে আৰু তুমি যদি পুলিচ হলাহেঁতেন যাকে তাকে কিবা কৈ বিনা কাৰণত মাৰধৰ কৰি নিজে ফচি থাকিলাহেঁতেন অলপ ধৈৰ্য ধৰাচোন
কিয় মাতিছে গম পাই যাম নহয়। মোক মাতিছিলে বাইদেউ। মোক দুটামান কথা কোৱাচোন। কি কথা? তোমাক যে মই দাদাৰ কেবিনটোত তলা মাৰি থবলৈ কৈছিলোঁ, তলা মাৰি থৈছিলা? থৈছিলোঁ বাইদেউ, আপোনাক দেখাৰ লগে লগেহে খুলি দিলোঁ। আগতেতো কেতিয়াও তলা মাৰি থোৱা নাছিলা? নাই বাইদেউ, কোনেও কোৱাও নাছিল যে, আপুনি সিদিনাহে ক'লে। তলা লগাই থৈ দিয়াৰ পিছত কোনোবাই আপত্তি কৰিছিল নেকি? কিয় সুধিলে বাইদেউ? যি কাৰণে নুসুধিলোঁ কিয়, তুমি উত্তৰ দিবলৈ টান কিয় পাইছা? মোৰ এই ওৰ কথা তত লগাই ফুৰা স্বভাৱ নাই। আজিকালি সঁচা কথা ক'লে মানুহ যতত পৰে, কাৰোবাক সহায় কৰি মানুহ বিপদতহে পৰে। মোক আৰু যতপতৰ মাজত নুসুমাব বাইদেউ। আৰে সেইটো আকৌ কিহৰ যতপতৰ কথা? কোনোদিনে নমৰা দৰ্জাখন তুমি মাৰি থৈ দিছা, সেইবাবে কোনোবাই তোমাক কিবা সুধিব পাৰে বোলে দৰ্জাখন কিয় মাৰি থৈ দিছা, সেইটো কোনো ডাঙৰ কথা নহয় নহয়। চোৱা, কথাবোৰ ক'বলৈ সংকোচ নকৰিবা, আৰু অফিচটো এতিয়া তোমাৰ আণ্ডাৰতে এৰি থৈ যাওঁ। ইমান ডাঙৰ অফিচটোৰ চাবি কোচা তোমাৰ হাততে আছে, তুমি আমাৰ প্ৰধান বিশ্বাসী মানুহ, গতিকে এতিয়াৰ পৰা ইয়াৰে সকলো কাম তোমাৰ পৰাই জানিম। আজিৰ পৰা মানে? আজিৰ পৰা আকৌ অফিচটোৰ কাম ষ্টাৰ্ট কৰিম। আপুনি চলাব? মই চলাম, গতিকে তুমি মোৰ লগত থাকিব লাগিব, আৰু লগতে তোমাৰ দায়িত্বও বাঢ়িব আৰু দৰমহাও। আপুনি চলালে বৰ ভাল হ'ব, আপুনি বৰ ভাল। আৰু এটা কথা, মোৰ লগত অৱশ্যে তোমালোকৰ প্ৰিয় যে ৰণদীপ হাজৰিকাও থাকিব। তেওঁকনো কিয় লৈ বাইদেউ, মই কিবা ভালেই নাপাওঁ, ইমান বেয়া ব্যৱহাৰ, আপুনি মালিক হৈ ইমান ধুনীয়াকৈ মাতে, তেওঁ দেখিছোঁ আপোনাতকৈ বেছি ওপৰত। সিদিনা দৰ্জাখনত তলা মাৰি থোৱাৰ বাবে মোৰ ওপৰত যি খং, দৰ্জাখন খুলিবলৈ যিহে অৰ্ডাৰ দিছিল, যেন মালিক আপুনি নহয় তেওঁহে। অ' হয় নেকি? তুমি আকৌ সেই কথাটো ক'বলৈহে মোক সংকোচ কৰি আছিলা। নকওঁ বুলিও ওলাই গ'ল। একো নহয় দিয়া, তুমি কেৱল মোৰ লগত সদায় ওচৰে পাজৰে থাকিবা। হ'ব বাইদেউ। বাৰু এতিয়া তুমি যোৱা। ঠিক আছে। এক্সকিউজ মি, আরে এক্সকিউজ মি, এক্সকিউজ মি, এইটো বাছ ষ্টপেজ নহয় য'ত আপুনি হেডফোন লগাই গান শুনি বাছৰ কাৰণে ৱেইট কৰি থাকিব। এইটো ৰাস্তা হয় য'ত মানুহে অহা যোৱা কৰে, বুজিলে? আই এম সৰি, আই এম, ইটছ অ'কে। কিন্তু তুমি মোক সঁচাকৈ মাফ কৰি দিছানে? আজি আপোনাৰ চকুকেইটাৰ লগতে কাণখনো বেয়া হৈছে চাগে। মই ঠিক বুজা নাই। আপোনাক বুজাই থাকিবলৈ মোৰ সময়ো নাই, চাই দিয়ক। ফ্ৰেণ্ডছ, ফ্ৰেণ্ডশ্বিপ কৰিবা মোৰ লগত? পালি ফ্ৰেণ্ডশ্বিপ এনছ, নেক্সট টাইমৰ পৰা মোৰ সন্মুখত থিয় হ'বলৈ সাহস নকৰিবি, ষ্টুপিড। সহযোগ কৰিছে সূৰ্য কনক্ৰিটেক, চিমেণ্ট এণ্ড ম'ৰ, আৰু এয়াৰটেল ইণ্ডিয়াৰ বেষ্ট ভিডিঅ' এক্সপেৰিয়েন্স, আৰু পলিক্ৰল ইন, এচিডিটি আউট, দাদাৰ ভৰসা উইদাউট এনি ডাউট, পলিক্ৰল। পেডিয়াছিয়'ৰ 7+, স্পেচিয়েলাইজড নিউট্ৰিশ্যন ফৰ 7+ চিলড্ৰেন।